হেল্ল' গাইজ, ৱেলকাম বেক টু এডভেঞ্চাৰ্ছ উইথ টিনটিন। আজি ব্লগ টু, একচুৱেলি এই দুদিন ব্লগে বনোৱা হোৱা নাছিল কাৰণ ক'তো যোৱা নাছিলোঁ। এতিয়া মই আছোঁ বৰ্তমান গুৱাহাটীত, বাকী গুৱাহাটীলৈকে আহোঁতে বৰষুণ নেপালে চ' বনোৱা নহ'ল। ছেকেণ্ড প্ৰব্লেম, মোৰ মাইকটোৱে ভিতৰত কাম নকৰে, চ' কথা কৈ কৈ মই ব্লগিং কৰিব নোৱাৰোঁ। তো কোনোফালৰ পৰা মটো ব্লগিং হৈ থকা নাই। মই প্ৰথম ব্লগটোত সেই নেচাৰ দেখালোঁ, এইটো ব্লগতো যোৱাকালি উমিয়াম লেকৰ ফালে গৈছিলোঁ, সেইটো দেখাম ক্লিপছবোৰ। আজি ৰিটাৰ্ণ হৈ আছোঁ তেজপুৰ, চ' দুদিনৰ ক্লিপছ মিলাই পেলাই অকণমান কিবা এটা দেখাম। এণ্ড ফাৰ্ষ্ট ভিডিঅ'টোত বহুতে আনএক্সপেক্টেড মৰম, চ' থেংক ইউ ছ' মাছ, চাই থাকিব, এনেকৈ মৰম কৰি থাকিব। টিপস, মে আবি হুম জোরাবাদ পে, জোরাবাদ সে আবি তেজপুর কা ভ্রমণ। কিন্তু হে একে কথা মই একো বকিব নোৱাৰিম, নিজৰ লগত কথা পাতিব নোৱাৰো, এই ৰখুতে যে কথা পাতা আৰু কি আওয়াজ আহিছে মই নাজানো। সো গৈ থাকো, গাইজ আমি আহি আহি পালোঁ সোনাপুৰ। কিন্তু ৰাস্তাৰ অৱস্থা দেখি এইফালে আহিছোঁতো এইফালেতো ৰোড, আৰু এইফালে চাওকচোন আন্ধাৰটো,
তো ভাবিলো ৰখি মানে হেৰিটো কৰি লওঁ, কিবা কয় ৰেইনকোটটো পিন্ধি লওঁ বুলি ভাবিলো, নহ'লে আগলৈ চিয়'ৰ পাম। পুৰা ৰাস্তা ভিজা, এতিয়াহে মানে ইফালে গৈছে বৰষুণটো, আৰু ভিজিবলৈ একদম মন নাই। তো গৰমে চৰমে আগত পাওঁ নাপাওঁ ৰেইনকোটটো পিন্ধি লোৱা ভাল, তাৰপিছত গৈ থাকিম আৰু ন। দিয়ক আৰু তেন্তে লগ পাই আছো। বহুত কষ্টৰ মূৰত আহি কলিয়াবৰ পালোহি, আৰু অথনি যে কৈছিলোঁ যে বৰষুণে পাব, এইফালে ৰ'দ এফালে ক'লা, এনেকুৱা বৰষুণে পাইছে, অৱস্থা বেয়া কৰি দিছে, একদম জোতাৰ ভিতৰলৈকে পানী, একদম গোটেই ভিজি চেচ। তো এতিয়া তেজপুৰ আছে অনলি 23 কিলোমিটাৰ্ছ, তো যাওঁ, মাটি আছে ঘৰত, ভোক লাগিছে, কিবা কিবি খাম, খাই লৈ ওলাই যাম, বাকী এয়া আৰু শেষ আৰু। দিয়ক লগ পাই আছো। তো ফাইনেলি আহি ঘৰ পাই গ'লোঁ, ফ্ৰেছ হ'লোঁ, এতিয়া অকণমান ওলাই যাম। আজিৰ ব্লগটো যদি চাই ভাল লাগিলে, অকণমানে দিলোঁ বাৰু, চাই ভাল লাগিল লাইকটো কৰি দিব, এণ্ড যাবৰ নিচিনা মৰমটো দিব। লগ পাই আছো আকৌ তিনিদিনৰ লগত ওলাই গ'লে নেক্সট ব্লগত। টিল দেন টেক কেয়াৰ, ষ্টে ছেফ, জয় অসম।